ভগবানক যদি মানে অন্তরের পরে ভাবো তেতিয়াহলে নিশ্চয় তখেতে আমার চকু মিলি যাব। আর সেই উদ্দেশ্যে আমার মহিলাসকলে যোগাকালে নাম ধরেছে, আজিও ছাতি বন্তি জ্বলাই আছে। কিমান পরিয়াল আছে ইয়াতে? আমি 52টা পরিয়াল আছে। সকলোরে চুবুরি হিসাবে, গর্বের চুবুরি হিসাবে আমি 52টা পরিয়াল, আর বৃহত্তর এরিয়াতে আমি 600 পরিয়াল আছে। সেইটো নিশ্চয় নিশ্চয়। রেলত এইখন ওয়াল যদি না থাকিলেহেঁতেন তেতিয়াহলে হয়তো তেওঁলোকৰো অনিষ্ট হলহেঁতেন, আমাৰো হলহেঁতেন। মানে কি মানে এইটো প্ৰেছটো যেতিয়া মানে কমি গ'ল, ৱাৰখন দিয়াৰ পিছত প্ৰেছটো কমি গ'ল, পানী যোৱা ৰাস্তাটো কমি গ'ল, কমি যোৱাৰ ফলত তেওঁলোকে ৱাল দি লৈছে। ৰেলতো কোনো মানে অসুবিধা নাই, অভাৱ নাই তেখেতসকলৰ, তেখেতসকলে বন্দি দি লৈছে, আমাৰ এইপিনেতো একো নাই। কিন্তু ৰেলৱে যেতিয়া কনষ্ট্ৰাকশ্যনৰ কাম চলি থাকে সেই সময়ত আমি তেখেতসকলক অনুৰোধ জনাইছিলোঁ। আজি চাৰিদিন হ'ল, চাৰিদিন হ'ল মানে এই মৰাবগলীয়াটো 100 মিটাৰ নহয়, মোটামুটি 800 মিটাৰ আগত মৰাবগলীয়াটো আছে। আৰু তাৰ মঠাৰি নাছিল, কিন্তু এনে চলি আছিল আগতে, কিন্তু গোটেই পানীটো এই চাইডেদি আহে, মানে কি সম্পূৰ্ণ নতুন লেভেলত মানে কি খহি গৈছে, খহি যায় গোটেই পানীখিনি এই চাইডেদি আহে। আহি পেলাই আমাৰ এইখিনি পশ্চিম নম্বৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চুবুৰি হয়। আৰু আমাৰ ইয়াৰে যিটো মন্দিৰ আছিল ৰাজহুৱা মন্দিৰটো ভাবুকি হৈছে, তাতে এটা ভঁৰাঘৰ আছিল, ভঁৰাঘৰটো উঠি গৈছে। তাৰপিছত এটা লেট্ৰিন ইউৰিনেল আছিল, সেইটো গৈছে। পানীৰ এটা টেপ আছিল, সেইটো গৈছে। দমকলটো গৈছে। গোটেইখিনি মানে এতিয়া সাংঘাতিক এটা সমস্যা হৈছে। এতিয়া কথা হ'ল কি, আমাৰ এটা দুখ লাগিছে যে আমি আচলতে ভাবিছিলোঁ সুন্দৰ চৰকাৰ এখন চলি আছে, আমি ভাবিছিলোঁ প্ৰশাসনৰ তৰফৰ পৰা নিশ্চয় আমি এই চাৰিদিন নোযোৱাতে, অৰ্থাৎ দুদিন বা আৰম্ভ হোৱাৰ দুদিন পিছতে আমি কিবা এটা সকাহ পাম বুলি এটা ভাবিছিলোঁ। কিন্তু আজিলৈকে আমি দেখা নাই। আমি আমাৰ স্থানীয় বিধায়ক, অসম চৰকাৰৰ গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী, তেখেতক আমি শলাগ লৈছোঁ। এই কাৰণত তেখেতে আমাৰ যিখিনি কাম কৰি দিছে আমি ধন্যবাদ জনাইছোঁ। কিন্তু এই চাৰিদিনত তেখেতে একো মানে খবৰ লোৱা নাই। হয়তো তেখেতে প্ৰশাসনক নিৰ্দেশ দিছে, প্ৰশাসনৰ মানুহখিনি আহি আছে, কিন্তু তেওঁলোকে আহিছে চাইছে, এতিয়া কৰিব পৰা একো উপায় নাই, আমি পিছত চাই ল'ম। এই শব্দকেইটা কৈ কৈ আমাৰ মেধা বিডিঅ' মেডাম আহিছিল, DCO মেডাম আহিছিল। আহি পেলাই তেখেতৰ মানে কি ভাষ্য সেইটোৱে, কিন্তু ইয়াতে যে ইমাৰ্জেঞ্চি কিবা এটা কৰিব পাৰি, মানে তৎকালীনভাৱে কিবা কৰিব পাৰি, সেইখিনিত তেখেতসকলে মন কাণ দিয়া নাই। আৰু আমি অসম চৰকাৰৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াক আমি এইটো অনুৰোধ কৰিব বিচাৰিছোঁ, যাতে বৰ্তমান যি হৈ গৈছে গৈছে, কিন্তু ভৱিষ্যতৰ কাৰণে ইয়াতে যাতে এটা স্থায়ী কিবা চলিউশ্যনৰ ব্যৱস্থা হয়, যেনে হয়তো বল্ডাৰ বিচিং নতুবা গাইড ৱাল এখন এনেকুৱা এটা যদি মানে বনাই দিব পাৰে, তেতিয়াহে আমাৰ হৰি মন্দিৰটো আৰু চুবুৰীবাসী ৰক্ষা পৰিম। এইটো আমাৰ গাঁওবাসীৰ পৰা এটা বিশেষ অনুৰোধ। আচলতে আমিতো মানে কি যিটো সমস্যাত আছোঁ আমি আচলতে দাবী কৰিব লাগে।